সময়ত দেখা যায় যে বহু লোকে যিকোনো এটা ধৰ্মীয় মন্তব্যৰ পাছত সোমাই পৰে বিতৰ্কৰ মাজত। সেয়া হয়তো কোনোবা ক্ৰিকেটাৰ হ'ব পাৰে, বলিউডৰ কোনোবা অভিনেতা বা অভিনেত্ৰী হ'ব পাৰে, বা কেতিয়াবা যিকোনো এটা ৰাজনৈতিক দলৰ হ'ব পাৰে নেতা বা নেত্ৰী। ঠিক তেনেকৈ এইবাৰ ছাউথৰ অৰ্থাৎ দক্ষিণ চিনেমাৰ এগৰাকী মুখময় অভিনেত্ৰী এটা ধৰ্মীয় মন্তব্যৰ পাছত সোমাই পৰিছে বিতৰ্কৰ মাজত। নমস্কাৰ, আপুনি চাই আছে প্ৰাগ ডিজিটেল, প্ৰাগ ফোকাস। মই আছো এটি বিশেষ বিশ্লেষণৰ সৈতে, আপোনাৰ সৈতে সৌৰভ। ঠিকে শুনিছে আপুনি, দক্ষিণ চিনেমা জগতৰ এগৰাকী মুখময় অভিনেত্ৰী সাই পল্লৱী, যাৰ আপুনি হয়তো অনুৰাগী, যাৰ বহু জনগণ ভাৰতৰ হয়তো অনুৰাগী। সেই সাই পল্লৱী আজি সোমাই পৰিছে বিতৰ্কৰ মাজত। কিন্তু কিয় আৰু কেনেকৈ সাই পল্লৱী সোমাই পৰিল বিতৰ্কৰ মাজত? কি মন্তব্যৰ বাবে সাই পল্লৱী আজি বিপদত? ছ'চিয়েল মিডিয়াত আজি ভাইৰেল সাই পল্লৱীৰ এই মন্তব্য, পিছে এই মন্তব্যটোনো কি, জানিবলৈ চাওক আজি আমাৰ প্ৰাগ ফেচ অফ দি ডে। সাই পল্লৱীৰ বিৰুদ্ধে থানাত দাখিল হৈছে এজাহাৰ। শেহতীয়াকৈ সংঘটিত ধৰ্মীয় হিংসাৰ পৰিপ্ৰেক্ষিতত তেওঁৰ এই মন্তব্যক লৈ ছ'চিয়েল মিডিয়াত বিতৰ্ক চলি আছে। এইবাৰ তেওঁৰ বিৰুদ্ধে হায়দৰাবাদত চুলতান বজাৰ আৰক্ষীৰ থানাত এজাহাৰ দাখিল কৰা হৈছে। লগতে অভিনেত্ৰীগৰাকীৰ 26 মিনিটৰ ভাষণৰ এটি ভিডিঅ' তদন্তকাৰীক অৰ্পণ কৰা হৈছে বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে এই অভিযোগৰ ভিত্তিত ইতিমধ্যেই তদন্ত আৰম্ভ কৰিছে। শেহতীয়াকৈ সাই পল্লৱীয়ে নিজৰ চিনেমা বিৰাটা পৰ্বমৰ প্ৰচাৰৰ কামত ব্যস্ত হৈ পৰিছে। এই ছবিখনৰ প্ৰচাৰৰ বাবে তেওঁ এক অনুষ্ঠানত অংশ লৈছিল। সেইখিনিতে তেওঁৰ এটা মন্তব্য ভাইৰেল হৈ পৰে, কাৰণ এটা কথা যদি এটাৰ বাবে সঠিক হয় তেন্তে সেইটো আনটোৰ বাবে ভুল। কাশ্মীৰ ফাইলছে দেখুৱাইছে যে সেই সময়ত কাশ্মীৰী পণ্ডিতসকলক কেনেকৈ হত্যা কৰা হৈছিল। যদি আপুনি সেই বিষয়টোক ধৰ্মীয় সংঘাত হিচাপে লৈছে তেন্তে শেহতীয়াকৈ এটা কাণ্ড সংঘটিত হৈছিল য'ত এজন মুছলমান লোকে গৰু কঢ়িয়াই আনিছিল। অৱশ্যে ভিডিঅ'টোৰ সত্যতা পৰীক্ষা কৰিব পৰা নগ'ল। ভিডিঅ'টোত অভিনেত্ৰীগৰাকীয়ে কৈ থকা দেখা গৈছে যে এজন ব্যক্তি যি পৰিৱেশত ডাঙৰ দীঘল হয় সেই ভিত্তিতহে তেখেতৰ দৃষ্টিভংগী গঢ় লৈ উঠে। তেওঁক মাৰপিট কৰি জয় শ্ৰীৰাম ধ্বনি দিবলৈ বাধ্য কৰোৱা হৈছিল। গতিকে এই দুয়োটা কাণ্ডৰ মাজত পাৰ্থক্য ক'ত? কাশ্মীৰত যি ঘটিছিল আৰু শেহতীয়াকৈ যি ঘটিছে তাৰ মাজত পাৰ্থক্য আছেনে? এই মন্তব্য সাই পল্লৱীৰ। সাই পল্লৱীৰ এই মন্তব্যক লৈ ইতিমধ্যে আৰম্ভ হৈছে বিবাদ। অৱশ্যে এই বিতৰ্কত মন্তব্যৰ সন্দৰ্ভত অভিনেত্ৰীগৰাকীয়ে নিজে মুখ বন্ধ কৰি আছে। ছ'চিয়েল মিডিয়াত আৰম্ভ হৈছে ব্যাপক সমালোচনা। এজন নেটিজেনৰ ভাষাত এই দুটা ঘটনাৰ তুলনা কৰি লাভ নাই, অত্যন্ত অপ্ৰাসংগিক মন্তব্য, ইয়াৰ ফলত সমাজত যথেষ্ট নেতিবাচক প্ৰভাৱ পৰিব পাৰে। উল্লেখ্য যে সাই পল্লৱীয়ে এইকেইদিন প্ৰচাৰ কৰি থকা তেওঁৰ আগন্তুক তেলেগু ছবি বিৰাটা পৰ্বমত 90ৰ দশকৰ এক প্ৰকৃত ঘটনাৰ ওপৰত নিৰ্মিত কৰা হৈছে। ৰাণা ডাংগুবাটিও অভিনয় কৰা এই ছবিখন তেলেংগানা অঞ্চলৰ নক্সালবাদী আন্দোলনৰ পটভূমিত নিৰ্মিত এক প্ৰেম কাহিনী বৰ্ণনা কৰা হৈছে। 17 জুনত ছবিগৃহত পল্লৱীৰ এই ছবিখনে মুক্তি লাভ কৰিব। অৱশ্যে বহুতেই এই ছবিখনৰ বৰ্জনৰ আহ্বান জনাইছে। সাই পল্লৱীৰ বিতৰ্কিত মন্তব্যৰ পাছত বিৰাটা পৰ্বম তেখেতৰ যিখন আহিবলগীয়া ছবি, এই ছবিখনে বক্স অফিচত কেনেকৈ প্ৰভাৱ পেলায় সেয়া সময়তে দেখা যাব। আজিলৈ মই সৰুভে লৈছোঁ বিদায়। কাইলৈ আকৌ আহিম এটি নতুন কাহিনীৰ সৈতে। চাবলৈ নাপাহৰিব প্ৰাগ ফেচ অফ দি ডে। আজিলৈ মই সৰুভে লৈছোঁ বিদায়। ধন্যবাদ। শুভৰাত্ৰি।